guys, finally. উপায় নাই কি আৰু কি কৰিব উপায়টো নাই ন তো 100 টকা দিলো আৰু দিও পিছে মই যদি মে এই পপ আদে গলে সব গাইডে এনেকে উলমি থাকে ট্রায়াল কৰি আছো ৰব আইছো জুতাটো চাই আছো জুতা কেনে লাগিছে কখন বাৰু দামটো নাম্বার প্লেটটো আহিলে এটা ভাবিছো না গুড মর্নিং গাইজ আশা করো সকলো ভালে আছে এতিয়া এটা ভাল খবর দিও আপনাদের লগতে এটা বেয়া খবরও দিও এটা ভাল খবরটো এনেকুৱা ধৰণৰ মানে অহা 25 অক্টোবর তারিখৰ পৰা মই অল অসম টুৰত গৈ আছো আৰু চাওক অসমৰ এনেকুৱা বহুত ইউটিউবাৰ আছে যোনে অল অসম টুৰ কৰিছে কিন্তু সেই অল অসম টুৰটো আৰু মোৰ অল অসম টুৰটোৰ মাজত এটা ডিফাৰেন্স আছে মানে কেনেকুৱা ধৰণৰ ডিফাৰেন্স গম পাইছেনে চাওক মই অসমৰ প্ৰত্যেকখন জিলাত যাম প্ৰত্যেকখন জিলাত গৈ পেলাই সেই জিলাখনৰ যিমান পৰ্যটনথলী আছে সেই পৰ্যটনথলীবিলাকক আপোনালোকৰ আগত মানে দাঙি ধৰিবৰ কাৰণে চেষ্টা কৰিম মোৰ ভিডিওর মাধ্যমে মানে মোৰ চেনেলৰ মাধ্যমে তো আপোনালোকৰ মৰম আৰু আশীৰ্বাদ মই কামনা কৰিছোঁ আপোনালোকে যদি চেনেলটো এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই তো চেনেলটো সাবস্ক্রাইব কৰি লওক আৰু লগতে বেল আইকনটো ইউজ নাপাহৰিব আৰু যদি ফেচবুকত চাইছে তেনেহ'লে প্লিজ ফলো কৰি লওক ঠিক আছে আৰু এতিয়া বেয়া খবৰটো মানে এনেকুৱা ধৰণৰ অল অসম টুৰত যোৱাৰ আগতে মই আজি এটা ইনজেকশ্যন এটা বেজি ল'ব লাগিব আৰু সেই বেজিটো কিহৰ কাৰণে ল'ম ভিডিঅ'টো চাই থাকক তেতিয়া গম পাব আহক কি বনাইছে মা আজি জাতিলাও মাছ চাওক লাউ বিলাহী মাছ ন বিলাহী আছে লাউ বিলাহী মাছ আৰু এইটো কি হয় হেলচি শাক এইটো কি কি শাক ভাল আৰু কিবা ভাল ন আচ্ছা তাৰপিছত কিবা কিবা হেলচি শাক বুলি কয় তো এয়া ফ্ৰাই চাই এইবিলাক খামহি কিন্তু প্ৰথমতে বেজিটো লৈ লওঁ বলক আৰু চাওক গাড়ী মই নিজে নচলাওঁ ভাইটি আছে ভাইটিয়ে চলাব ভাইটি ৰেডি আৰু মই এফালে ইয়াতে বহি লওঁ আৰু চাওক অল অসম টুৰত মই এইখন গাড়ী নিওঁ নে মোৰ সেই এল্ট'খন যে আছে এল্ট'খন নিওঁ এতিয়ালৈকে ফাইনেল হোৱা নাই কিন্তু ফাইনেলটো কৰি ল'ব লাগিব আজিয়ে চাওঁ ফাইনেল যদি কৰিব পাৰোঁ আৰু এইটো চাওকচোন ৰাইজ গাড়ীখন ক'ৰবাত থৈ দিওঁতে কোনোবাই লিখিলে গুঞ্জন ব্লগ আৰে ভাই গুঞ্জন নহয় গুঞ্জুছ ব্লগছ মানে মোৰ নামটো গুঞ্জন না তো বহুতে ভাবে গুঞ্জন ব্লগ নেকি কিন্তু গুঞ্জন ব্লগ নহয় গুঞ্জুছ ব্লগছহে তো ঔষধকেইটার নাম শুনি বহুতে গম পাইছে চাগে কিহৰ মানে ইনজেকশ্যন হয় তথাপিতো মই কৈ দিওঁ যে মোৰ মানে আজি প্ৰায় এসপ্তাহমান হৈ গ'ল এনেকুৱা কঁকালৰ বিষ এনেকুৱা কঁকালৰ বিষ উপায় নাই লাষ্টত বেজি ল'বই লাগিব কাৰণ অল আছাম টুৰ আহি আছে তো টিকা ৰেডি কৰিব লাগে আৰু এইফালে বিছনা ৰেডি হৈ আছে দিয়ক উপায় নাই এতিয়া যদি অলপ বিষটো ভাল পাওঁ আৰু বহুত কষ্ট ভুগি আছিলো ফাইনেলি বেজি চেজি লৈ মেলি গাড়ীত বহিছো আৰু এতিয়া নাজানো কিমান সময়ৰ পিছত মই বিষটো মানে ৰিলিফ পাওঁ কিন্তু অৱস্থা বহুত বেছি বেয়া কি কওঁ আপোনালোকক বাই বাই কৈ আছো আজি ছদিন ছদিন মাছ আৰু এইফালে লাউ বিলাহী দি তৰকাৰীটো খাই লওঁ এইটো হেলচি শাক বুলি কৈছিল যে তো সেই হেলচি শাকটো খাই আছো এতিয়া আৰু এই খাই বৈ লৈ পেলাই গাড়ীখনৰ কিছুমান কাম আছে কামখিনি কৰাই লওঁ ৰ'ব তো গাড়ীৰ কাম মানে গাড়ী চাওক মানে নাম্বাৰ প্লেটটো অহা নাছিলে টাটাখনৰ এয়া চাওক টাটাখনৰ তো নাম্বাৰ প্লেটটো ফাইনেলি আহি গ'ল এতিয়া নাম্বাৰ প্লেটখন লগাবৰ কাৰণে গৈ আছোঁ তাৰ উপৰি গাড়ীখনৰ ৰেইন গাৰ্ড লগোৱা নাই তো এয়া চাওক মই দেখাই দি আছোঁ ফিটিং কৰিব লাগিব আৰু মানে এতিয়ালৈকে মই গাড়ীখন মই অলৰেডি আপোনালোকক ক'লোৱে ফাইনেল কৰা নাই এই টাটাখন মানে পাঞ্চখনে নিওঁ নে এল্ট'খনে নিওঁ কিন্তু অতি সোনকালে আপোনালোকক মই জনাই আছোঁ কোনখন গাড়ী লৈ পেলাই মই অল আছাম টুৰ কৰিবলৈ গৈ আছোঁ আৰু তাৰ উপৰি অলপ কিছু বজাৰ আছে ধৰক চেণ্ডেল টেণ্ডেল কিবা মোজা চোজা আণ্ডাৰৱেৰ চাণ্ডাৰ এইবিলাক কিনিব লগা আছে তো সেইবোৰ কিনিবৰ কাৰণে গৈ আছোঁ এতিয়া বজাৰৰ ফালে তো বজাৰত গৈ আপোনালোকক দেখাই আছোঁ আৰু বেবেজীয়া চাৰিআলিত আমি বৰ্তমান ৰখি আছোঁ সিফালৰ পৰা এখন ট্ৰেভেলাৰত মোৰ এটা মোবাইলৰ মোৰ মানে নহয় ভাইটি আইফোনটোৰ চাওঁ চাওঁটো দেখাই দে আইফোনটোৰ চাৰ্জাৰডাল সি পাহৰি থাকিলে ৰুমতে তো সি সেই চাৰ্জাৰডাল মানে তাৰ লগতে ট্ৰেভেলাৰত পঠাই দিছে আহি আছে ৰখি আছোঁ আমি ল'বলৈ আৰু চাওক এটা গুড নিউজ নগাঁওবাসীৰ বাবে চাওক পেণ্টালুনছ কামিং চুন দেখিছে অপেনিং চুন পেণ্টালুনছ আহি আছে নগাঁৱত তো টেনশ্যন নাই এতিয়া গুৱাহাটী যাব নালাগে আৰু দিয়ক ৰাইজ তো এতিয়া ট্ৰেভেলাৰ আহি পাব তো ট্ৰেভেলাৰ পৰা বস্তুটো কালেক্ট কৰি লওঁ এইখন ট্ৰেভেলাৰ চাওক সেইখন এইখন ট্ৰেভেলাৰখন দেখা সেই ট্ৰেভেলাৰখনতে আহি আছে আমাৰ মালটো তো যাব লাগে এতিয়া কালেকশ্যন কৰিবলৈ ট্ৰেভেলাৰত মানে এইটো আহিছে ন বস্তুটো আনিব গৈছে এতিয়া কি হয়
$150 বিচাৰিছিলে ফাইনালি $100 দিলো $50 দিছিলো $50 নামা নাইতে কৈছে দাদা উপায় নাই তো উপায় নাই কি হলে কি কৰিব উপায় তো নাই ন তো $100 দিলো আৰু দিও এই দাও সক চাৰ্জাৰ এই চাৰ্জাৰ তো তেল ভৰাই লও ইডা পুৰাই ফলা সক পুৰা তেল পুৰা একদম চলি আছে বিটু ভাই হে হাম লগে পাছ বিটু হাই বললো হাই হাই কিয়া খবৰ বা সব ঠিক বা হ্যাঁ সব ঠিক হে আৰু সক বম বম টেলৰ বিটু হৰ একদম দোকানত ৰখি আছে আৰু এফালে কাৰ্ড মাই আছে কাৰ্ড সৱ চলি আছে হৈছে না কানেক্টিং হৈছে গান শুনি শুনি সেই ৰঙা বিল্ডিং টো যে দেখিছে সেই বিল্ডিং টোত গৈ আছো ৰেইন গাৰ্ড লগাবৰ কাৰণে এইটো হৈ গল পি বি চি আমাৰ নগাঁৱৰ মানে সবতকে পুৰণা প্লাছ মানে নৰ্থ ইষ্টৰ সবতকে পুৰণা বুলি ক'ব লাগিব গাড়ীৰ মানে মডিফিকেশ্যন চেণ্টাৰ তো পি বি চিত আহিছোঁ ইয়াতে ৰেইন গাৰ্ডটো ইয়াতে লগাই লওঁ কেনেকুৱা কেনেকুৱা ৰেইন গাৰ্ড আছে কেনেকুৱা কি ভেৰাইটিজ আছে গোটেইবোৰ ভিতৰত গৈ দেখাই আছোঁ হওক আহি গ'ল আমাৰ ৰেইন গাৰ্ড ফাইনালি আমাৰ গাৰ্ড লাগি যাব এতিয়া ইয়াতে প্ৰথম চাফ চাফাই হৈ আছে তাৰপিছত লগাই দিব লাগিব আৰু এডাল এডাল বস্তু লগাই লওঁ ৰ'ব আজিকালি চবেই লগাই গাড়ীত গাড়ী যদি কিবা ইনকেচ হৈ যায় মানে টানিবৰ কাৰণে তো এডাল আগফালে লগাই লওঁ এনেকৈ ওলমি থাকিব লটকি থাকিব পূৰা অৰেঞ্জ কালাৰ মজা লাগিব মেচ কৰিব পৰা ধুনীয়াকৈ তো লাগি গ'ল চাওক পূৰা কালাৰ একদম অৰেঞ্জ কালাৰ গাড়ীৰ কালাৰৰ লগত মিলি গৈছে অলপ দূৰৰ পৰা চাওঁ ৰ'ব কেনেকুৱা লাগিছে চাওক কেনেকুৱা চালিয়া লাগিছে বাছ আজিকালি চব গাড়ীতে এনেকৈ ওলমি থাকে তো এতিয়া মজা লাগিব তো হৈ গ'ল ইয়াত কাম এতিয়া এটা কাৰ পাৰফিউমো লৈ লৈছোঁ কাৰ পাৰফিউমটো ইয়াত থাকিব ধুনীয়াকৈ কাৰখন মজা মজা গোন্ধাই থাকিব লেমন লেমন ন লেমন লেমন ফ্লেভাৰ ন লেমন নহয় নেকি কিবা কিবা এটা ফ্ৰেগনেঞ্চ আছে আৰু তো লগাই লৈছোঁ বিন্দাছ এতিয়া ধুনীয়াকৈ গোন্ধাই থাকিব আৰু নাম্বাৰ প্লেটটো এতিয়া ক'ত বা লগাব পাৰোঁ চাওঁগৈ ৰ'ব ডিলাৰতে যাব লাগিব ৰাইজ আজি মানে নাম্বাৰ প্লেটটো লগোৱা প্ৰগ্ৰেমটো কেনচেল কৰিছোঁ কাৰণ য'ত মই লগাম বুলি ভাবিছিলোঁ তাত মানে মোৰ যিজন চিনাকি মানুহ আছিলে মানুহজন নাই তো কাইলৈ মাতিছে তো কাইলৈ আহি নাম্বাৰ প্লেটটো লগাই ল'ম তো এতিয়া আজি মই বাকী যিখিনি বজাৰ কৰিব লগা আছিলে সেই বজাৰখিনি কৰিবৰ কাৰণে এতিয়া নগাঁও চাওক এইখিনি ঢাকাপতি বুলি কয় তো এই ঢাকাপতি বজাৰ এৰিয়াত আহিছোঁ আৰু সেই পেণ্টালুন চল যে অথন দেখাইছিলোঁ আপোনালোকক তো ইয়াতে ক'ৰবাত খুলিব মানে এই ঢাকাপতি এৰিয়াতে খুলিব মানে এইখনে হৈ গ'ল মানে নগাঁও ফেঞ্চি বজাৰ টাইপ বুজি পাইছে ইয়াতে মানে চব যেনে তেনে চবফালে কাপোৰৰ দোকান বা বিভিন্ন দোকান আছে মানে ইয়াতে আৰু ৰাইজ আগত আছে প্লেটিনাম তো প্লেটিনামৰ পৰা প্ৰথম সেই বস্তুকেইটা লৈ লওঁ কাপোৰ যি আছে মানে ইয়াৰ পৰা লৈ লওঁ বাকী আৰু আছে বস্তু দেখাই আছোঁ ৰ'ব ট্ৰেক পেনৰ প্ৰয়োজন হৈ গ'ল তো ভাবিছোঁ দুটা ট্ৰেক পেন লৈ লওঁ বুলি পেলাই তো ট্ৰায়েল কৰি আছোঁ ৰ'ব চাওক ট্ৰায়েল ৰুমত কেনেকুৱা লাগিছে কওক কমেণ্ট কৰি তো দিৱালী বজাৰ বুলি সেয়া চাওক মাটি চাকি আৰু আপোনালোকেও মাটি চাকিয়ে কিনিব দিয়ক এই চাইনিজ যি লাইট চাইট কিবা কিবি যি আছে এইবিলাক নিকিনিব মাটি চাকি কিনিলে আমাৰ যি থলুৱা উদ্যোগ আছে এই উদ্যোগবিলাকো মানে অলপ উৎসাহ যোগোৱা হয় তো চবফালে বেনিফিটে বেনিফিট মানে তো দিৱালীৰ বজাৰ বুলি বজাৰত অলপ ভিৰ আছে পূৰা চাকি তাকি এফালে ওলাইছে গম পাইছে দেখিছে পূৰা চাকি কিনি আছে মানুহে এফালে চাওক পূৰা নাৰিকল আপেল হ'ল এইখিনি আৰু বৰ্তমান জোতা দোকানত আহিছোঁ জোতা এযোৰ চাই আছোঁ জোতা কেনেকুৱা লাগিছে কওকচোন বাৰু দামটো 1500 টকা কৈছে কিমানত বা দিয়া নাজানো তেওঁৰ পৰা জোতা দোকান চাইছোঁ পূৰা জোতা চোতা লৈ ল'লোঁ চেণ্ডেল লৈ ল'লোঁ এতিয়া অল অসম টুৰত যাবলৈ ৰেডি আৰু চব আৰু কিছুমান বস্তু আছে বস্তুকেইটা লৈ ল'ম হ'ব একদম নিউ ইণ্ডিয়া বেকাৰীৰ পৰা বেকাৰী লৈ ল'লোঁ ভাই কি নাম আছিল তোমাৰ নৱজিত মফিজুল আই বঢ়িয়া তো মফিজুলে বিস্কুট দিলে আমাক আৰু এইফালে চাওক পূৰা ধূনা চোনা লগাই আছে পূৰা ভগৱানৰ মানে মাতা সময় হৈছে না দিয়ক কিমান হ'লে 280 দিয়া
তোকে লৈ দেখো মই মোৰে বুকুৰে দি তুই হ'ব।